এফালে অমৃতবৃক্ষ আন্দোলনৰ জৰিয়তে পৰিবেশ ৰক্ষাৰ চেষ্টা কৰা হৈছে, অৰণ্য ৰক্ষাৰ চেষ্টা কৰা হৈছে। কিন্তু আনফালে উন্নয়নৰ নামত বন ধ্বংসযজ্ঞ চলোৱা হৈছে। যদি আমি 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কথা কওঁ, বকো চয়গাঁৱৰ পৰা গোৱালপাৰা অভিমুখী 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে যি সেউজ অৰণ্য, সেউজ বনভূমি, শাৰী শাৰী গছ, ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ নামত কাটি তহিলং কৰা হৈছে, লঠঙা হৈ পৰিছে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। এই বিষয়ত উদ্বেগ প্ৰকাশ কৰিছে ছ'চিয়েল মিডিয়াত চলচ্চিত্ৰ নিৰ্মাতা ৰীমা দাসকে ধৰি আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন অভিনেতা আদিল হুছেইনে। সকলোৰে চকু সেমেকি উঠে এতিয়া সেই বন ধ্বংসযজ্ঞ দেখি। যদি আমি কওঁ অৰণ্য মানৱ যাদৱ পায়েঙৰ কথা, এগৰাকী ব্যক্তিৰ উদ্যোগত প্ৰাণ পাই উঠে এখন অটব্য অৰণ্য। হয়, চৰকাৰে অভিলাষী পদক্ষেপ গ্ৰহণ কৰিছে প্ৰকৃতি ৰক্ষাৰ বাবে বৃক্ষৰোপণ আন্দোলনৰ জৰিয়তে। ঢাক ঢোল বজাই বৃক্ষৰোপণ আন্দোলনৰ ব্যৱস্থা কৰা হৈছে, কিন্তু তাৰ পৰিৱৰ্তে উন্নয়নৰ নামত চলিছে কেৱল ধ্বংসযজ্ঞ। আজি আমি ক'ব বিচাৰিছোঁ এখন বিশেষ গাঁৱৰ কথা, লগতে ক'ব বিচাৰিছোঁ এগৰাকী প্ৰকৃতি প্ৰেমীৰ কথা। প্ৰকৃতিৰ প্ৰেমৰ এক অনন্য নিদৰ্শন দাঙি ধৰা অনুপ পাটকাই নামৰ এজন ব্যক্তিৰ কথা। অনুপ পাটকাই এইগৰাকী প্ৰকৃতি প্ৰেমী লোকে কোনো ধৰণৰ চৰকাৰী সাহায্য নোহোৱাকৈ চৰাইদেউ জিলাৰ সোণাৰীত এখন অৰণ্য গঢ়াৰ সপোন দেখিছে। নিজাববীয়া প্ৰচেষ্টাত কোনো ধৰণৰ চৰকাৰী সা সুবিধা নোলোৱাকৈ লক্ষাধিক গছপুলি তেওঁ ৰোপণ কৰিছে সোণাৰী অঞ্চলত। সোণাৰু, কৃষ্ণচূড়া, কাঞ্চন, বিভিন্ন ধৰণৰ আলংকৰিক গছ ৰোপণ কৰি ৰং বিৰঙী কৰি তোলাৰ সপোন দেখিছে। কিন্তু পৰিতাপৰ বিষয় যে MVCC কেবুল সংস্থাপনৰ নামত এতিয়া এই লক্ষাধিক গছ কাটি তহিলং কৰা হৈছে, লঠঙা হৈ পৰিছে এই গছসমূহ। আৰু এই বিষয়টোক সহজভাৱে ল'ব পৰা নাই প্ৰকৃতি প্ৰেমী অনুপ পাটকাই। অনুপ পাটকাইয়ে এতিয়া অনশনত বহিছে এই কাৰ্যৰ তীব্ৰ বিৰোধিতা কৰি। কেৱল অনুপ পাটকাইয়ে নহয়, গাঁওখনৰ সকলো লোক ওলাই আহিছে, অনুপ পাটকাইক সহযোগিতা আগবঢ়াইছে। সমগ্ৰ গাঁওবাসী এতিয়া অনশনত বহিছে প্ৰকৃতি ৰক্ষাৰ বাবে, অৰণ্য ৰক্ষাৰ নামত এতিয়া অনশনত বহিছে গাঁওবাসী। যিবিলাক আমি ৰোপণ কৰিছিলোঁ সোণাৰু, কাঞ্চন, কৃষ্ণচূড়া, তেওঁলোকে এই কেবুল টনাৰ নামত এই গছবিলাক কাটি প্ৰায় তহিলং কৰিলে আৰু এইবিলাক ইতিমধ্যে ফুলিবলৈ ধৰিছিলে আৰু এক সম্ভাৱনীয়তা দেখা দিছিল পৰ্যটন ক্ষেত্ৰৰ। আৰু সেই সময়তে তেওঁলোকে কাৰো পৰামৰ্শ নোলোৱাকৈ গছবিলাক কাটি যি ধ্বংসযজ্ঞ কৰিলে, ইয়াত আমি মৰ্মাহত হৈছোঁ, গাঁওবাসী ৰাইজেও দুখ পাইছে। গতিকে ইয়াৰ প্ৰতিবাদত আমি আজি প্ৰায় 5 ঘণ্টা অৱস্থান ধৰ্মঘট কৰাৰ লগতে লগে লগে অন্নখনো কৰিছোঁ। গতিকে আমি চৰকাৰলৈ আহ্বান জনাইছোঁ, যিটো সময়ত আপোনালোকে মুখ্যমন্ত্ৰীয়ে অমৃত বৃক্ষ যোগেদি গোটেই অসমখনক সেউজীয়া কৰিব বিচাৰিছে আৰু সেই একে সময়তে এই গছ কটাৰ যিটো পৰম্পৰা কৰিছে, এই কাৰ্যসূচীটো দেখি আচলতে আমি বহুত দুখ পাইছোঁ। নিজাববীয়া প্ৰচেষ্টাৰে ৰোপণ কৰা এই গছপুলিসমূহ লহ পহকৈ বাঢ়িবলৈ আৰম্ভ কৰিছিলহে মাত্ৰ, কিন্তু MVCC কেবুল সংস্থাপনৰ নামত এই গছসমূহ কাটি পেলোৱাত এতিয়া যথেষ্ট ক্ষোভিত হৈ পৰিছে গাঁওখনৰ লোকসকল, লগতে অনুপ পাটকাই। সেয়েহে এতিয়া দোষীক কঠোৰ শাস্তিৰ দাবীৰে এই অনশনৰ কাৰ্যসূচী ৰূপায়ণ কৰি প্ৰকৃতি ৰক্ষাৰ চেষ্টা চলাইছে গাঁওবাসীয়ে অনুপ পাটকাই।